নমস্কাৰ ফ্ৰেণ্ডছ। তো আজি আমাৰ ভিডিঅ'টো হ'ব প্ৰেছিডেণ্ট অফ ইণ্ডিয়াৰ ওপৰত, আমাৰ ভাৰতৰ ৰাষ্ট্ৰপতিৰ ওপৰত এই স্পেচিয়েল ভিডিঅ'টো বনাইছোঁ। আগতে হৈ গ'ল প্ৰেছিডেন্সিয়েল ইলেকশ্যনটো, সেইটো ছাকচেছফুলি কমপ্লিট হ'ল আৰু এইবাৰ যোনগৰাকী প্ৰেছিডেণ্ট হ'ল তেখেত ভাৰতবৰ্ষৰ 15 নম্বৰ প্ৰেছিডেণ্ট। ইণ্ডিয়াৰ বিষয়ে যিহেতু নতুনকৈ ৰিচেণ্টলি চেঞ্জ হৈছে প্ৰেছিডেন্সিয়েল ইলেকশ্যন হৈছে, তো সেইকাৰণে আমি প্ৰেছিডেণ্ট হোৱাৰ চিলেকশ্যন হোৱাৰ প্ৰচিডিঅ'ৰটো, প্ৰেছিডেণ্ট হ'বলৈ কি এলিজিবিলিটি যোগ্যতা কেনেকুৱা ধৰণৰ যোগ্যতা লাগে, তাৰ লগতে আমি সমানে আমি চাই যাম যে ইয়াৰ প্ৰেছিডেণ্টৰ ওপৰত কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে, কেনেকুৱা ধৰণৰ প্ৰশ্ন পৰীক্ষাত আগন্তুক পৰীক্ষাসকলত MCQs আহিব পাৰে। তো আহক আমি ষ্টাৰ্ট কৰোঁ। তো আমাৰ যেতিয়া গণতান্ত্ৰিক ভাৰতৰ প্ৰেছিডেণ্টেই হৈছে বা ৰাষ্ট্ৰপতিয়ে হৈছে দেশৰ মুৰব্বী, হেড অফ দ্য ষ্টেট বুলি কোৱা হয় তেখেতক, আৰু তেখেতক সুপ্ৰিম কমাণ্ডাৰ বা কমাণ্ডাৰ ইন চিফ বুলি কোৱা হয় আমাৰ ইণ্ডিয়ান আৰ্ম ফ'ৰ্চ, আমাৰ যোনখিনি ভাৰতীয় সশস্ত্ৰ বাহিনীৰ সৰ্বোচ্চ সেনাপতি বুলি কোৱা হয় তেখেতক। তো সশস্ত্ৰ বাহিনীৰ ভিতৰত কি পৰে? ভাৰতীয় সেনাবাহিনী পৰে, ভাৰতীয় নৌসেনা পৰে আৰু ভাৰতীয় বায়ুসেনা পৰে। তো এই তিনিটা লগ লাগি আমাৰ সশস্ত্ৰ বাহিনী হয়, আৰু তাৰে সুপ্ৰিম কমাণ্ডাৰ বা কমাণ্ডাৰ ইন চিফ কোন হয়? আমাৰ ভাৰতৰ ৰাষ্ট্ৰপতি, প্ৰেছিডেণ্ট। তাৰপাছত ইণ্ডিয়ান কনষ্টিটিউশ্যনখন যেতিয়া 26 জানুৱাৰী 1950 চনত যেতিয়া আমাৰ ভাৰতৰ সংবিধানখন কাৰ্যকাৰী হ'ল, তো ইয়াৰ পৰা আমাৰ সুধিব লগা প্ৰশ্ন কি আছে? ইয়াৰ পৰা সুধিব লগা এটা ইম্পৰ্টেণ্ট প্ৰশ্ন আছে যে ইণ্ডিয়ান কনষ্টিটিউশ্যনখন কেতিয়া এফেক্টলৈ আহিলে? জানুৱাৰী 26, 1950। জানুৱাৰী 26, 1950ত ফাৰ্ষ্ট কনষ্টিটিউশ্যনখন ইফেক্টলৈ আহিলে, আৰু আমাৰ ইণ্ডিয়াখন কেতিয়া ৰিপাব্লিক হ'ল? তেতিয়া এই ডেটটো মনত ৰাখিব লাগে, ইম্পৰ্টেণ্ট ডেট। সেইটো হৈছে জানুৱাৰী 26 জানুৱাৰী আমাৰ ৰিপাব্লিক ডে 1950। তো ইয়াৰ পৰা MCQ যদি আহে এইটো আহিব পাৰে। নেক্সট চাওঁ। এই পেৰেগ্ৰাফটো দ্য লেজিছলেটিভ লেজিছলাৰ অফ ইচ অফ ইণ্ডিয়ান, ইয়াত বেচিকেলি কি কথাটো কৈছে যে প্ৰেছিডেন্সিয়েল ইলেকশ্যনৰ ওপৰত কোৱা হৈছে। প্ৰেছিডেন্সিয়েল ইলেকশ্যনটো কেনেকুৱা হয়? তো প্ৰেছিডেন্সিয়েল ইলেকশ্যনটো ইনডাইৰেক্ট ইলেকশ্যন বুলি কোৱা হয়। ইনডাইৰেক্ট ইলেকশ্যন বুলি এইটো কাৰণে কোৱা হয় কাৰণ ইয়াত আমাৰ ডাইৰেক্ট যোনখিনি জনসাধাৰণ মানুহ আছে আমি পাৰ্টিচিপেট নকৰোঁ। তো কোনে পাৰ্টিচিপেট কৰে? আমি চিলেক্ট কৰা MLA সকল, লোকসভা মেম্বাৰ্ছখিনি, ৰাজ্যসভা মেম্বাৰ্ছখিনি, ইউনিয়ন টেৰিটৰিজৰ যোনখিনি মেম্বাৰ্ছ আছে, চিলেক্টেড মেম্বাৰ্ছ আছে, তেওঁলোকে এই ইলেকশ্যনটোত পাৰ্টিচিপেট কৰে। তো এই পাৰ্টিচিপেটৰো এটা বেলেগ ধৰণৰ ফৰ্মুলা আছে। প্ৰতিখন ৰাজ্যৰ তাৰ প্ৰতিজন MLA তেওঁৰ ভোট কাউণ্ট কিমান হয়, তেখেতৰ পাৱাৰ কিমান, ভোটিং পাৱাৰ। তো সেইটো এটা বেলেগ এটা ডিছকাশ্যন কৰিব লাগিব তাৰ ওপৰত। কিন্তু একচুৱেলি কথাটো এনেকুৱা হয় যে তাত ৰাজ্যসভা মেম্বাৰ্ছখিনি, ৰাজ্যসভাৰ যোনখিনি মেম্বাৰ্ছ আছে তেওঁলোকে ভোটিং কৰে, লোকসভাৰ মেম্বাৰ্ছখিনিয়ে ভোটিং কৰে। তাৰ পাছত আমাৰ যোনখিনি ষ্টেট লেজিছলেচাৰ, যেনেকৈ ষ্টেটৰ MLAছখিনি আছে, তেওঁলোকে ভোটিং কৰে। তাৰপিছত ইউনিয়ন টেৰিটৰীৰ যোনখিনি মেম্বাৰ্ছ আছে তেওঁলোকে চবে মিলি ভোটিং কৰে আৰু প্ৰেছিডেণ্ট চিলেকশ্যন কৰে। তো এইখিনিক কালেক্টিভলি ইলেক্টৰেল কলেজ বুলিও কোৱা হয়। আৰু তেওঁলোকে ডিচাইড কৰে যে প্ৰেছিডেণ্টজন কোন হ'ব। তো ইয়াৰ পিছলৈ যাওঁ। এতিয়া আহিছে যে এলিজিবিলিটি ফৰ দ্য প্ৰেছিডেণ্ট অফ ইণ্ডিয়া, কেনেকুৱা ধৰণৰ এলিজিবিলিটি আছে। ফাৰ্ষ্ট হৈছে যে, আৰু ইয়াৰ পৰা এটা প্ৰশ্ন আহিব পাৰে যে এলিজিবিলিটিটো কোনটো আৰ্টিকেলত দিয়া আছে? আৰ্টিকেল 58ত দিয়া আছে যে প্ৰেছিডেণ্টজনৰ কি এলিজিবিলিটি থাকিব লাগিব। তো ফাৰ্ষ্ট এলিজিবিলিটিটো কি হয়? ফাৰ্ষ্ট হয় তেখেত ভাৰতবৰ্ষৰ নাগৰিক হ'বই লাগিব, চিটিজেন অফ ইণ্ডিয়া।
তেখেতৰ বয়স মিনিমাম 35 ইয়াৰ্ছ হ'ব লাগিব আৰু কোৱালিফাইড টু বিকাম এ মেম্বাৰ অফ লোকসভা আৰু লোকসভাৰ মেম্বাৰ হ'বলৈ যিখিনি আকৌ এলিজিবিলিটি লাগে সেইখিনি তেওঁৰ ওচৰত থাকিব লাগিব মোটামুটি অলমষ্ট সেমে হয় যে সিটিজেন অফ ইণ্ডিয়াৰ হ'ব লাগে তাত লোকসভাত যিহেতু 25 ইয়াৰ্ছ মিনিমাম ইয়াৰ্ছ থাকে কিন্তু ইয়াত সেইটো নহয় ইয়াত 35 ইয়াৰ্ছ অফ এজ থাকিব লাগে তো প্ৰশ্ন ইয়াত আৰু এটা আহিব পাৰে যে এজটো কিমান হ'ব লাগিব আহিব পাৰে তো এজটো মনত ৰাখিব মিনিমাম 35 হ'বই লাগিব তো ইয়াৰ পিছৰ প্ৰশ্নলৈ যাওঁ টাৰ্ম অফ প্ৰেছিডেণ্ট অফ ইণ্ডিয়া তো কিমান বছৰৰ কাৰণে তেখেত থাকিব প্ৰেছিডেণ্টজন যোন কনষ্টিটিউশ্যনৰ মতে তেখেতে পিৰিয়ড অফ 5 ইয়াৰ্ছ লৈকে থাকে চ' পিৰিয়ড অফ 5 ইয়াৰ্ছলৈকেতো থাকে কিন্তু তথাপিও যে ইলেক্টৰেল কলেজটো যেনেকৈ কৈছিলোঁ যে তেওঁলোকে যদি ডিচাইড কৰে যে প্ৰেছিডেণ্টজনক তেওঁলোকে বাৰম্বাৰ মানে চিলেক্ট কৰি থাকিব পাৰে যেতিয়ালৈকে তেওঁলোকে নাভাবে যে চেঞ্জ দৰকাৰ আছে যদি তেওঁলোকে ভাবে যে নাই একেজনেই থাকক তেতিয়াহ'লে সেভাৰেল টাইমছ তেওঁলোকক ইলেক্ট কৰিব পাৰে 5 ইয়াৰ্ছ কৰি চ' সেইটো ইয়াৰ পৰা টেক এৱেটো কি হয় যে কিমান বছৰৰ কাৰণে থাকে ইয়াৰ্ছটো হৈ গ'ল 5 ইয়াৰ্ছ ইয়াৰ পিছৰলৈ আহোঁ ইম্পিচমেণ্ট শব্দটো কি বুজায় ইম্পিচমেণ্ট অফ প্ৰেছিডেণ্ট অফ ইণ্ডিয়া ইম্পিচমেণ্ট আচলতে গোচৰ তেখেতক কিহৰ কিবা যদি প্ৰেছিডেণ্টৰ এগেইনষ্টত কিবা গোচৰ থাকে তেতিয়াহ'লে আৰ্টিকেল 61ৰ মতে তেখেতক ভায়োলেশ্যন কৰিছে বুলি ভায়োলেশ্যন অফ কনষ্টিটিউশ্যন এটাই তেখেতৰ ওপৰত গোচৰ হ'ব পাৰে যে কনষ্টিটিউশ্যনখন তেওঁ ভায়োলেট কৰিছে ভায়োলেশ্যন অফ কনষ্টিটিউশ্যনৰ আণ্ডাৰত তেখেতক পোষ্টটোৰ পৰা আঁতৰাব পাৰে অফিচৰ পৰা প্ৰেছিডেণ্ট অফিচৰ পৰা তেখেতক ৰিমুভ কৰিব পাৰে তো ইয়াত ইম্পৰ্টেণ্ট আৰ্টিকেল নম্বৰ 61 সাব আৰ্টিকেলছখিনি নালাগে তো জাষ্ট মেইন আৰ্টিকেলটো আৰ্টিকেল 61 অফ দ্য কনষ্টিটিউশ্যনে তেখেতৰ প্ৰেছিডেণ্টৰ ইম্পিচমেণ্টটো ডিল কৰে তো ডাইৰেক্ট প্ৰশ্ন আহিব পাৰে তো ইয়াৰ নেক্সট যাওঁ ইম্পৰ্টেণ্ট পইণ্টছখিনি মনত ৰাখি যাব ফাৰ্ষ্ট প্ৰেছিডেণ্ট অফ ৰিপাব্লিক অফ ইণ্ডিয়া আমাৰ ফাৰ্ষ্ট যেতিয়া ভাৰতবৰ্ষ গণতান্ত্ৰিক 26 জানুৱাৰী 1950 যেতিয়া ৰিপাব্লিক হ'ল তাৰ পাছত ফাৰ্ষ্ট জন প্ৰেছিডেণ্ট কোন আছিলে ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ নামটো মনত ৰাখি যাব নেক্সট ফেক্টটো হৈছে ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদে আজিলৈকে চবতছে লংগেষ্ট ছাৰ্ভিং প্ৰেছিডেণ্ট অফ ইণ্ডিয়া 1950 পৰা 1962 লৈকে তেওঁ ছাৰ্ভ কৰিছিলে 12 বছৰ দিন তেওঁ প্ৰেছিডেণ্ট হিচাপে হৈ আছিলে আৰু তেখেত বৰ্তমানলৈকে লংগেষ্ট ছাৰ্ভিং প্ৰেছিডেণ্ট হয় ইণ্ডিয়াৰ নেক্সট আহিছোঁ ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণন তেখেত প্ৰথম ভাইচ প্ৰেছিডেণ্ট আছিলে ইণ্ডিয়াৰ আৰু সাউথ ইণ্ডিয়াৰ পৰা ফাৰ্ষ্ট প্ৰেছিডেণ্টটো হ'লগৈ তেখেত তো ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণন ফাৰ্ষ্ট ভাইচ প্ৰেছিডেণ্ট অফ ইণ্ডিয়া ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ ফাৰ্ষ্ট প্ৰেছিডেণ্ট অফ ইণ্ডিয়া এইটো মনত ৰাখিবলগীয়া কথা কাৰেণ্ট প্ৰেছিডেণ্ট অফ ইণ্ডিয়া এতিয়া আমি আজি কেইদিনমানৰ আগত ইলেকশ্যন হৈ গৈছে তেখেতে এতিয়ালৈকে অফিচত লোৱা নাই 25ত তেখেতে অফিচৰ মানে তেখেতৰ ল'ব তেখেতে শপত গ্ৰহণ চেৰিমনি আছে তো কাৰেণ্ট প্ৰেছিডেণ্ট অফ ইণ্ডিয়া হ'লে দ্ৰৌপদী মুৰ্মু তেখেত 15 নম্বৰ প্ৰেছিডেণ্ট হয় ভাৰতবৰ্ষৰ নামটো এইটো খুবেই ইম্পৰ্টেণ্ট দ্ৰৌপদী মুৰ্মু তেখেতে দ্ৰৌপদী মুৰ্মু আগতে গভৰ্ণৰ অফ ঝাৰখণ্ড আছিলে ঝাৰখণ্ডৰ গভৰ্ণৰ আছিলে তেখেতৰ অপজিশ্যনত কোন আছিলে এবাৰ ইলেকশ্যন যিহেতু হৈছিলে ইলেকশ্যনত তেখেতৰ অপজিশ্যন আছিলে য়শৱন্ত সিনহা ইয়াৰ আগৰ প্ৰেছিডেণ্টজন কোন আছিলে তেখেত এতিয়া দ্ৰৌপদী মুৰ্মু বৰ্তমান আজিৰ ডেটত ভিডিঅ'টো বনাই থকালৈকে প্ৰেছিডেণ্ট কোন হয় 14th প্ৰেছিডেণ্ট অফ ইণ্ডিয়া ৰামনাথ কোবিন্দ তো দেখিলোঁ আমি অলৰেডি আমি ডিছকাছ কৰিলোঁ চ' ভাৰতৰ প্ৰেছিডেণ্ট কেনেকৈ চিলেক্ট হয় তেখেতৰ কেইবছৰৰ কাৰণে চিলেক্ট হয় বৰ্তমানৰ প্ৰেছিডেণ্ট কোন আৰু কেইটামান প্ৰেছিডেণ্ট ৰিলেটেড ইম্পৰ্টেণ্ট কুৱেশ্যন যোনকেইটা আপোনাৰ প্ৰেছিডেণ্ট MCQ হিচাপে আমি আলোচনা কৰিলোঁ যোনকেইটা আহিব পৰা খুব বেছি চান্স আছে তো আশা কৰিছোঁ আপোনালোকে ভালকৈ বস্তুকেইটা নোট কৰি ল'ব আৰু দ্ৰৌপদী মুৰ্মু নামটো যাতে নাপাহৰে তো এইটোৰ অহাৰ চান্স বহুতেই বেছি পৰীক্ষাত Thank you.
ধন্যবাদ।